দুটো সংবাদৰ হৈতে মপাপৰি ৰামন্দিৰ মুকলি উপলক্ষে কাইলৈ ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান বন্ধ চৰকাৰী কাৰ্যালয়ত অৰ্ধচুটি ঘোষণা ৰামলালা প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত সৰ্বধৰ্মীয় প্ৰাৰ্থনাৰ আহ্বান মুখ্যমন্ত্ৰী ন্যায় যাত্ৰাৰ সময়তে দুৰ্বৃত্তৰ আক্ৰমণত আহত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ লগতে জয়ৰাম ৰমেশৰ বাহনটো আক্ৰমণ ৰাহুল গান্ধী কোলা পতাকা দেখুৱাই বিজেপি কৰ্মীৰ প্ৰতিবাদ জামগুৰি হাতত ন্যায় যাত্ৰাত দুৰ্বৃত্তৰ আক্ৰমণত আহত ভূপেন বৰা দুৰ্বৃত্তৰ আক্ৰমণত ভূপেন বৰাৰ নাকেৰে ওলাল তেজ ভূপেন বৰাক আক্ৰমণৰ পিছতে ৰাহুল গান্ধীৰো প্ৰতিক্ৰিয়া নগাঁৱত ন্যায় যাত্ৰা উলিয়াই প্ৰতিবাদৰ সন্মুখীন কংগ্ৰেছ সাংসদ ৰাহুল গান্ধী এখন চাহৰ দোকানত ৰাহুল গান্ধীক আৱদ্ধ কৰি বিজেপি কৰ্মী সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ কেন্দ্ৰীয় নিৰাপত্তা বাহিনীৰ বিৰুদ্ধে ক্ষোভ মণিপুৰৰ মুখ্যমন্ত্ৰী ৰাজ্যবাসীক সুৰক্ষা প্ৰদান কৰিব নোৱাৰিলে মণিপুৰ এৰিবলৈ আহ্বান মন্ত্ৰীসভাসহ মুখ্যমন্ত্ৰীৰ পদত্যাগৰ হুংকাৰ সোমবাৰে দিনৰ অভিজিত মুহূৰ্তত অযোধ্যাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰামলালাৰ ৰাম মন্দিৰ মুকলি প্ৰাক্ষণত উৎসৱমুখৰ হৈ পৰিছে সমগ্ৰ দেশ উঠা উঠা ৰামনগৰীৰ অযোধ্যালৈ ফুট বৈছে ভিন্ন প্ৰান্তৰ ভক্ত প্ৰাণ ৰাইজ কলিয়াবৰৰ পৰা ৰূপহী হাতলৈ ন্যায় যাত্ৰাৰ পথত প্ৰতিবাদৰ সন্মুখীন হ'ল ৰাহুল গান্ধী ৰাহুল গান্ধী ন্যায় যাত্ৰা কোলা পতাকা প্ৰদৰ্শন কৰি বিজেপি কৰ্মীয়ে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ ঘটনা কেন্দ্ৰ কৰি নগাঁৱৰ ৰামবাগানত সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতি ৰাম মন্দিৰ উপলক্ষে গুজৰাটত ওলোৱা শোভাযাত্ৰাত আক্ৰমণ মেহছানাৰ খেৰালত ৰামৰ শোভাযাত্ৰাত শিলাবৰ্ষণ দুৰ্বৃত্তৰ শোভাযাত্ৰাত অংশগ্ৰহণকাৰী লৈ ঘৰৰ চাদৰ পৰা একাংশ দলিয়ালে কিল শিলাবৰ্ষণৰ পিছতে শোভাযাত্ৰাত অংশগ্ৰহণকাৰীৰ মাজত লাগে হোৱা দোৱা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা উপলক্ষে কাইলৈ অসমবাসীলৈ বিশেষ অনুৰোধ মুখ্যমন্ত্ৰী কাইলৈ প্ৰতি ঘৰতে চাকি জ্বলাবলৈ আহ্বান মুখ্যমন্ত্ৰী কাইলৈ ৰাজ্যবাসীৰ প্ৰতি ঘৰত আলোকসজ্জা কৰিবলৈও অনুৰোধ অসমৰ সকলো নামঘৰত গধূলি প্ৰাৰ্থনা আৰু আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে মন্দিৰ মছজিদ গীৰ্জা সকলোতে প্ৰাৰ্থনাৰ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে বাবৰ এজন আক্ৰমণকাৰী আছিল এই মন্তব্য মুখ্যমন্ত্ৰী বাবৰে আহি আমাৰ উপাসনাস্থলী ভাঙিছিল জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে প্ৰাণ প্ৰতিষ্ঠা পালনৰ আহ্বান 500 বছৰ পিছত আমি নিৰ্ণায়ক দিশ পাইছোঁ সমন্বয় মনোভাৱেৰে প্ৰাণ প্ৰতিষ্ঠা পালনৰ আহ্বান সকলোকে কাইলৈ দুই বজালৈ ৰেষ্টুৰা হোটেলত আমি ভোজন পৰিৱেশন কৰিবলৈ নিদিবলৈ আহ্বান জিলা প্ৰশাসনে এই দিশত নজৰ দিব ৰাম মন্দিৰ আৰু ৰাহুলৰ যাত্ৰাৰ প্ৰতিযোগিতা হ'ব নালাগে প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত বটদ্ৰৱা ভ্ৰমণ নকৰাৰ অনুৰোধ মুখ্যমন্ত্ৰী কাইলৈ দুই বজাৰ পিছতহে ভক্তসকলক বটদ্ৰৱালৈ যাবলৈ অনুৰোধ মুখ্যমন্ত্ৰী কাইলৈ মৰিগাঁও জাগীৰোডত ৰাহুলৰ সভা আছে মৰিগাঁও নেলি জাগীৰোড স্পৰ্শকাতৰ এলেকা ৰাহুলৰ সভা চেকুলাৰ সভা নহয় ৰাহুলৰ সভাত এটা সম্প্ৰদায়ৰ লোকে উপস্থিত থাকে কাইলৈ ৰাহুল গান্ধীয়ে নগাঁও আৰু মৰিগাঁৱত সভাসমূহ এৰাই চলা ভাল আছিল এই মন্তব্য মুখ্যমন্ত্ৰী কাইলৈ দিনটোত বটদ্ৰৱাৰ অনুষ্ঠানত বিশেষ উদ্দেশ্য আছে নেকি বুলি প্ৰশ্ন মুখ্যমন্ত্ৰী মৰিগাঁও জিলাৰ এটা জটিল পটভূমি আছে মৰিগাঁও জিলাত 60% মুছলমান আৰু 40% হিন্দু লোক আছে কিবা অঘটন ঘটক বুলিয়ে কাইলৈ দিনটো বাছি লৈছে নেকি ৰাহুল গান্ধীয়ে ৰাম মন্দিৰৰ পৰা অসমত দৃষ্টি নিবদ্ধ কৰাৰ অভিপ্ৰায় নেকি ৰাহুল গান্ধীৰ অসমত হিংসাৰ আশংকা কৰাৰ বাবে এই দিনটো বাছি লৈছে নেকি ৰাহুল গান্ধীয়ে এনেধৰণে আজি ৰাহুল গান্ধীক কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী আনুষ্ঠানিকভাৱে বাধা দিব নোৱাৰোঁ কংগ্ৰেছৰ ন্যায় যাত্ৰাক মই অনুৰোধ কৰিছোঁ কাইলৈ দিনটোৰ বাবে মই ৰাহুলৰ কাৰণে যোৰহাট মাজুলী কাৰ্যসূচী বাতিল কৰিছিলোঁ মইতো ৰাহুলৰ সভাত মানুহ যোগাৰ কৰি দিব নোৱাৰোঁ ৰাহুল গান্ধী আহিলে বুলি চৰকাৰী কাম কাজ বন্ধ নহয় মই ডাঙৰ ৰিস্ক লৈ কাইলৈ কংগ্ৰেছৰ ন্যায় যাত্ৰা কৰিবলৈ অনুমতি দিছোঁ কাইলৈ যদি কিবা অঘটন ঘটে মই জবাবদিহি হ'ব লাগিব কেন্দ্ৰৰ ওচৰত কাইলৈ মৰিগাঁও নেলি জাগীৰোডত কামাণ্ড মোতায়েন কৰিব লাগিব প্ৰাণ প্ৰতিষ্ঠাৰ দিনাই কামাণ্ড নিয়োগ কৰিবলৈ মোৰ মন নাছিল মই প্ৰাৰ্থনা কৰিছোঁ যাতে কংগ্ৰেছৰ ন্যায় যাত্ৰাত একো অঘটন নঘটে মন্তব্য মুখ্যমন্ত্ৰী ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা মহাপুৰুষজনাৰ জন্মস্থানলৈ যাব নালাগিছিল ৰাহুল ৰাম আৰু শংকৰদেৱক পৰিপন্থীৰ ৰূপত দেখুৱাব বিচাৰিছে নেকি ৰাহুল গান্ধীয়ে বটদ্ৰৱা সত্ৰ কাইলৈ ৰাহুলক নিমন্ত্ৰণ জনোৱাইনে ৰাহুল গান্ধীৰ যাত্ৰাত মুছলমান মহিলাও বেছি নাহে গিৰিয়েকসকলে বাধা নিদিলে এবাৰ মুছলমান মহিলাই বিজেপিকে ভোট দিব বিজেপি চৰকাৰে মুছলমান মহিলাৰ বাবে বহু আঁচনি লৈছে গুৱাহাটীৰ মাজেৰে ৰাহুলৰ যাত্ৰাক লৈ মন্তব্য মুখ্যমন্ত্ৰী ৰাষ্ট্ৰ ঘাইপথ গুৱাহাটীৰ ভিতৰত নপৰে নেকি আমি পথহে সলনি কৰিছোঁ যাত্ৰা বন্ধ নাই কৰা কংগ্ৰেছৰ ন্যায় যাত্ৰা জি এছ ৰোড আৰু চানমাৰী ৰোড ব্যৱহাৰ নকৰিবলৈ কৈছোঁ জি এছ ৰোড জি এন বি ৰোডেৰে গ'লে গোচৰ ৰুজু কৰা হ'ব এনেই কংগ্ৰেছক ভোট নিদিয়ে এনেকুৱা কৰিলে কোনে ভোট দিব বুলি মন্তব্য মুখ্যমন্ত্ৰী ৰাহুল গান্ধীয়ে মোৰ সন্তান দুটিকো ভয় কৰে মোৰ সন্তান দুটিকো তুচ্ছত আছিল কৰিছে মোৰ সন্তান ৰাজনীতিলৈ আহিব নেকি মোৰ পুত্ৰই বোলে দুৰ্নীতি কৰি আছে সি আইন পঢ়ি আছে মোক বহুত ডাঙৰ মানুহ বুলি ভবা হৈছে আৰু মই অসমৰ দৰে এখন সৰু ৰাজ্য সৰু মুখ্যমন্ত্ৰী ক'ত মই গান্ধী পৰিয়ালৰ সমান এনেধৰণে কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী এনে দিনো আছিল যে গান্ধী পৰিয়ালক সাক্ষাৎ পাবলৈ মই 7 দিন শিবিৰ পাতিছিলোঁ মই ডাঙৰ হোৱা নাই ৰাহুলহে মোৰ সমানলৈ নামি আহিছে ৰাহুলে মোৰ বিৰুদ্ধে কোৱা মানে মোৰ বিজয় পোষ্টাৰ বেনাৰ লগাবলৈ অনুমতি ল'ব লাগিব যধে মধ্যে পোষ্টাৰ লগালে ঘৰৰ মালিকে ফালি পেলাব বুলিও মন্তব্য মুখ্যমন্ত্ৰী অৱসৰপ্ৰাপ্ত কাৰ্যবাহী অভিযন্তা সামেদ আলীৰ ঘৰত চি এম ভিজিলেন্সৰ অভিযান সম্পত্তি তথ্য বিচাৰি অভিযান দলটোৰ উপ বন সংৰক্ষক ভাস্কৰ ডেকাৰ ঘৰত অভিযান ভূপেনা বৰা সাংসদ পুঁজিৰ ধন কেনেদৰে লুণ্ঠন কৰিছিল পোহৰলৈ আহিছে 44টা পথৰ 4টা পথহে 1% কাম কৰিছিল পথৰ নামত আবণ্টিত সমুদায় ধন লুণ্ঠন কৰিছিল সুকন্যান কোম্পানীয়ে লোক নিৰ্মাণ বিভাগৰ 6 অভিযন্তাই দিছিল কেলেংকাৰী তথ্য মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক কোষে সোধা পোছা কৰা অজ্ঞতা প্ৰকাশ কৰিছিল চতুৰ সুকন্যাই ভিজিলেন্সৰ হাতত পৰিছে সুকন্যা বৰা কলকাতা বিমানবন্দৰৰ চি চি টিভি ভিজুৱেল স্পষ্ট হৈছে সুকন্যা বৰা বিদেশ ভ্ৰমণ কৰিবলৈ যোৱাৰ তথ্য
বিদেশ ভ্রমণ নাই করা বলে মিথ্যাচার আশ্রয় লৈছে নিলম্বিত এডিসি সুকন্যা বৰা বিমান বন্দৰৰ সিসিটিভি ভিজুৱেল দেখুৱাৰ পিছতো আনকি সঁচা কথা নাই কোৱা উপবন সংৰক্ষক ভাস্কৰ ডেকাৰ ঘৰত অভিযান মুখ্যমন্ত্রী দুর্নীতি নিবাৰক কুকৰ ভাস্কৰ ডেকাৰ সম্পত্তি সন্দৰ্ভত অভিযান নাছিল নগৰত আছে ভাস্কৰ ডেকাৰ বাংলো সদৃশ ঘৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যলৈ মুখ্যমন্ত্ৰী পত্ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক অখিল ৰঞ্জন দত্তৰ বিৰুদ্ধে ক্ষুব্ধ মুখ্যমন্ত্ৰী অধ্যাপক হৈও কিদৰে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে লিখি থাকিব পাৰে অখিল ৰঞ্জন দত্তৰ বিশ্ববিদ্যালয়ৰ অধ্যাপকক অসম চৰকাৰে দৰমহা দিছে কিবা লিখিবলগীয়া আছে যদি পদত্যাগ কৰি লিখক বিশ্ববিদ্যালয়ৰ চিভিল ছাৰ্ভিচ কণ্ডাক্ট আইন বলবৎ হ'ব অখিল ৰঞ্জন দত্তক যধে মধে লিখিবলৈ কোনে স্বাধীনতা দিছে পৰেশ বৰুৱাই স্বাধীনতা পোৱা নাই তেওঁ স্বাধীনতা ক'ত পালে বুলিও কটাক্ষ এওঁলোকক ঠাণ্ডা নকৰালৈ অসমত শান্তি নহয় এওঁলোকৰ তুলনাত পৰেশ বৰুৱাৰ একো সমস্যাই নাই অখিল ৰঞ্জন দত্তৰ দৰে লোকে অসমত থাকি এটা প্ৰজন্ম ধ্বংস কৰিলে বাও চিন্তাবিদসকলে অসমৰ এটা প্ৰজন্ম নিশেষ কৰিলে সকলোতে ঋণাত্মক সকলোতে বেয়া অসমত একো ভাল নহয় নেকি আলফা ছোৱালীৰ সমস্যা নহয় বাও চিন্তাবিদ নক্সাল আদিহে সমস্যা কংগ্ৰেছ সাংসদ ৰাহুল গান্ধীৰ বটদ্ৰৱা ভ্ৰমণক লৈ অথন্ত কাইলৈ বিয়লি 3 বজালৈ বটদ্ৰৱা থানলৈ যাব নোৱাৰিব ৰাহুল গান্ধী ৰাহুলৰ ভ্ৰমণক লৈ বটদ্ৰৱা থান পৰিচালনা কৰ্ণধাৰ সমিতিৰ কঠোৰ সিদ্ধান্ত অৱশেষত আহি পালে মহেন্দ্ৰ ক্ষণ মাজত মাথো কেইটামান মুহূৰ্ত কাইলৈ মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ কাইলৈ দিনৰ অভিজিত মুহূৰ্তত অযোধ্যা প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰত ৰাম মন্দিৰ মুকলি প্ৰাক্ষণত উৎসৱমুখৰ হৈ পৰিছে সমগ্ৰ দেশ চৌদিশে কেৱল গুঞ্জৰিত হৈছে জয় শ্ৰীৰামধ্বনি প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত হ'ব সাত ধৰণৰ অধিবাস 121 গৰাকী আচাৰ্য কৰিব ৰীতি নীতি আটকধুনীয়াকৈ সজাই পৰাই তোলা হৈছে অযোধ্যাৰ ৰাম মন্দিৰ প্ৰাংগণ অত্যাধুনিক আলোকসজ্জাৰে বৰ্ণিল হৈ পৰিছে অযোধ্যাৰ পৰিৱেশ নিশাৰ ভাগত আলোকসজ্জাৰে অনন্য ৰূপত উজ্জ্বলি উঠিছে অযোধ্যা নগৰী অযোধ্যাৰ সৰজু নৈ পাৰত ৰাম ভক্তৰ ভজন আটকধুনীয়াকৈ সজাই তোলা হৈছে সৰজু নদী পাৰ সমান্তৰালকৈ অগণন ভক্ত ভিৰ কৰিছে অযোধ্যাৰ বিভিন্ন ধৰ্মীয় অনুষ্ঠানত মধ্যযুগীয় পৰম্পৰাগত নগৰ আৰ্হিত নিৰ্মাণ ৰাম মন্দিৰ ৰাম মন্দিৰত আছে পিৰামিডৰ দৰে কেইবাটাও শিখৰ 3 মহলীয়া ৰাম মন্দিৰত আছে 392টা খুঁটা নিশাৰ ভাগত ৰাম মন্দিৰত ভক্তসকলে কৰিছে আৰতি ভক্তসকলে প্ৰতিদিনে কৰি আহিছে আৰতি উল্লেখযোগ্য যে 1000 বছৰলৈ ৰাম মন্দিৰৰ প্ৰয়োজন নহ'ব মেৰামতিৰ 17000 গ্ৰেনাইট ষ্টনেৰে ৰাম মন্দিৰৰ ভেটি নিৰ্মাণ বিশেষভাৱে সক্ষম তথা বয়সস্থ লোকৰ বাবে লিফ্টৰ ব্যৱস্থা কৰা হৈছে পূবা পশ্চিমাকৈ ৰাম মন্দিৰৰ দৈৰ্ঘ্য 380 ফুট ৰাম মন্দিৰৰ প্ৰস্থ 250 ফুট হোৱাৰ বিপৰীতে ৰাম মন্দিৰৰ উচ্চতা 161 ফুট চৌদিশে ৰাম হৈ পৰিছে অযোধ্যা পৰিৱেশ নিশাৰ ভাগত আলোকিত অযোধ্যাত ভক্তসকলৰ বিচৰণ প্ৰভু ৰামৰ মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা পূৰ্বে দেশে বিদেশে গুঞ্জৰিত হৈছে ৰামৰ ধ্বনি দুধনৈ মহাবিদ্যালয় পথত থকা ৰাম মন্দিৰটো কাইলৈ পুৱাৰ পৰা দিনজোৰা কাৰ্যসূচীৰে পূজা অৰ্চনা আৰম্ভ হ'ব উলিওৱা হ'ব শোভাযাত্ৰা একেদৰে প্ৰসাদ বিতৰণকে ধৰি সন্ধিয়া কিবা সবন্তি প্ৰজ্বলন কৰাৰ লগতে ভজন কীৰ্তনৰ ব্যৱস্থা কৰিছে আয়োজক সমিতিয়ে অযোধ্যাত ৰাম মন্দিৰ মুকলিৰ সময়তে নেপালৰ সীতাৰ জন্মভূমি জনকপুৰতো উখল মাখল পৰিৱেশৰ সৃষ্টি হৈছে অষ্ট্ৰেলিয়াতো জয় শ্ৰীৰামৰ ধ্বনি অযোধ্যাৰ ৰাম মন্দিৰ মুকলিক লৈ বিদেশতো আনন্দ উল্লাস ছিডনীত উলিওৱা হ'ল বিশাল কাৰ ৰেলী শতাধিক বাহনেৰে উলিওৱা ৰেলীত অংশগ্ৰহণ কৰিলে 5 সহস্ৰাধিক লোকে জয়পুৰৰ এজন ভাস্কৰ্য শিল্পীয়ে এডাল পেঞ্চিলত খোদিত কৰিছে শ্ৰীৰামৰ মূৰ্তি কাঠ পেঞ্চিলত 1.3 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ সৰু প্ৰতিমূৰ্তি অংকন কৰিছে শিল্পীগৰাকীয়ে কাশীৰ পৰা অযোধ্যালৈ লৈ যোৱা হৈছে ৰামৰ স্বৰ্ণ পাদুকা অন্নপূৰ্ণা মন্দিৰৰ তৰফৰ পৰা উপহাৰ স্বৰূপে প্ৰদান কৰা হৈছে সোণৰ পাদুকা প্ৰস্থানৰ পূৰ্বে নীতি অনুসৰি অন্নপূৰ্ণা মন্দিৰত পাদুকা দুহাতত লৈ মন্দিৰৰ 5 বাৰ পৰিক্ৰমা কৰে খবৰ অব্যাহত ৰাখিম সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विश्व कल्याण परम राम सिया राम सिया राम सिया राम सिया विश्व कल्याण परम राम सिया राम Thank you.
साथ गान गाए जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया রাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ পূৰ্বে দিল্লী চৰকাৰে আয়োজন কৰিছে ৰামলীলা দিল্লীৰ চৰকাৰৰ উদ্যোগত অনুষ্ঠিত হ'ব ৰামলীলা অনুষ্ঠান লোকে লোকাৰণ্য হৈ পৰিছে কাইলৈ অযোধ্যাৰ ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব এই উপলক্ষে শিৱসাগৰত ৰাম ভক্তসকলৰ উৎসাহী হৈ পৰিছে সজাই পৰাই তোলা হৈছে শিৱসাগৰৰ ৰাম জানকী দেৱালয় তথা হনুমান মন্দিৰ চাইগাঁও হনুমান মন্দিৰৰ পৰা বিশাল ধৰ্মীয় শোভাযাত্ৰা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰাক মুহূৰ্তত ৰাজ্য প্ৰান্তে প্ৰান্তে উলিয়ালে ধৰ্মীয় সমদল তিনিচুকীয়া বিশাল শোভাযাত্ৰা প্ৰায় হাজাৰ হাজাৰ ৰাইজ ওলাই আহিল ৰাজপথত ৰাম লক্ষ্মণ সীতাৰ লগতে হনুমানৰ ৰূপত নামিল ৰাজপথত ৰাম মন্দিৰ মুকলি প্ৰাক্ষণত গুৱাহাটীত উলিওৱা হল বিশাল ৰেলী জয় শ্ৰীৰাম ধ্বনিৰে মুখৰিত হৈ পৰিল গুৱাহাটী মহানগৰীৰ আকাশ বতাহ মহানগৰীৰ বিভিন্ন প্ৰান্তত দেওবাৰৰ দিনটোত ভাগে ভাগে উলিয়ালে বাইক ৰেলী
ৰামলীলা প্ৰাণ প্ৰতিষ্ঠা প্ৰাক্ষণ চৌদিশে উৎসৱমুখৰ পৰিৱেশ অযোধ্যাৰ পৰা অসমলৈ প্ৰতিটো প্ৰান্তত পৰিলক্ষিত হৈছে কিমাহীন আনন্দ ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ শোণিতপুৰৰ মিছামাৰীত ব্যাপক কাৰ্যসূচী মিছামাৰী ঢেকী পিলুৱা স্থিত ৰাম মন্দিৰৰ পোৱাৰে পৰা চলিল নাম প্ৰসংগ কেৱল অযোধ্যাই নহয় অসমত ৰামময় পৰিৱেশ জাগৰিতৰ আমলি ঘাট স্থিত হিতাজখলা মন্দিৰ চৰ্চালৈ আহিছে প্ৰবাদ অনুসৰি তেতৰা যুগত সোণাই কুচি পাহাৰত আছিল বাল্মীকি মুনিৰ আশ্ৰম আৰু তাতে একিটাই আশ্ৰয় গ্ৰহণ কৰিছিল গুৱাহাটীত ৰাহুলৰ ভাৰত জোৰ ন্যায় যাত্ৰাত বাধা গুৱাহাটীৰ মাজেৰে কোনো কাৰণতে অনুমতি নাপায় ৰাষ্ট্ৰ ঘাইপথেৰেহে ন্যায় যাত্ৰাত অনুমতি পাব গুৱাহাটী প্ৰেছ ক্লাবলৈ অহাৰ বাবেও অনুমতি নাপাব ৰাহুল গান্ধীৰ ন্যায় যাত্ৰা কটাক্ষ অমিশ্বাহৰ তেওঁলোকৰ শাসনকালত বহু অন্যায় হৈছিল কংগ্ৰেছক এহেজাৰ যুৱকৰ কাষলৈ গৈ ভৰিত ধৰিবলৈ আহ্বান অমিশ্বাহৰ ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাৰ এদিন পূৰ্বে ৰামকেতু নিৰ্মাণৰ স্থান পৰিদৰ্শন প্ৰধানমন্ত্ৰী মোদী তামিলনাডুৰ অৰিচল মুনাই পইণ্ট ভ্ৰমণ কৰি সেৱা ললে ধনুষ কৰি মন্দিৰত এঘাৰ দিন ধৰি প্ৰাণ প্ৰতিষ্ঠাৰ বিশেষ অনুষ্ঠান পালন কৰি আহিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙাৰ পাণবাৰী সংৰক্ষিত বনাঞ্চলত দুই বন্যসচীৰ যুঁজ পোৱাৰ ভাগত দুটা বনৰীয়া মখনা হাতীৰ যুঁজত আহত হৈছে এটা প্ৰকাণ্ড মখনা হাতী ভূটানিজ খাদ্য সামগ্ৰীৰে ভৰি পৰিছে বাক্সা ল'ব পাৰিব ভূটানত উৎপাদিত খাদ্যৰ জ্যোতি সম্পূৰ্ণ জৈৱিকভাৱে উৎপাদিত খাদ্য সামগ্ৰী উপলব্ধ এতিয়া বাক্সাত নিশা উত্তৰ গুৱাহাটী শিলশাকত ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত চাৰিজন আৰোহী গুৰুতৰভাৱে আহত হৈছে ফুলুঙৰ পৰা গুৱাহাটী অভিমুখী এখন চাৰিচকীয়া বাহনৰ চালকে নিয়ন্ত্ৰণ হেৰুৱাই বিদ্যুতৰ খুঁটাত খুন্দা মাৰে শনিবাৰে নিশা মৰাণত শুভমুখী দিয়া হয় বিষাক্ত প্ৰেম নামৰ এখন চুটিছবিৰ আৰক্ষী বিষয়া বন বিষয়া আৰু সংগঠনৰ নেতা অভিনীত চুটিছবিখন প্ৰযোজনা কৰিছে স্পেকট্ৰাম দ্য এণ্টাৰটেইনমেণ্টে হাজোৰ বামুণীত অনুষ্ঠিত হৈছে সভাগন্ধ সিধা দিয়া উৎসৱ প্ৰতি মাঘ মাহৰ পাঁচ আৰু ছয় তাৰিখে ঐতিহাসিক পৰম্পৰাৰে অতিথি কাতৰি আহিছে বামুণীবাসীয়ে নুমলীগড়ৰ এটা আত্মসহায়ক গোটে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে আত্মসহায়ক গোটটোত আছে হাতীৰ উদ্ধাৰ কেইবাগৰাকী মহিলা লাখপতি বাইদেউৰ প্ৰপত্ৰলৈ মুখত বিৰিঙি উঠিছে হাঁহি নিশা মহানগৰীত সংঘটিত হ'ল পথ দুৰ্ঘটনা মহানগৰীৰ এ বি চি পইণ্টত সংঘটিত পথ দুৰ্ঘটনা দুখনকৈ চাৰিচকীয়া বাহন ক্ষতিগ্ৰস্ত হৈছে তীব্ৰবেগে আই টেন বাহন এখন এন জি পথ খুলিওৱাৰ ফলতে দুৰ্ঘটনাটো সংঘটিত হৈছে ভাৰতীয় নৌসেনাত চাকৰি কৰি অৱসৰৰ পিছত উত্তীৰ্ণ হ'ল এ পি এছ চিত হাজোৰ মুকুট পাটোৱাৰী নামৰ যুৱকজনে নৌসেনাৰ পৰা অৱসৰ লৈ জলসম্পদ বিভাগত চাকৰি কৰিছিল প্ৰকাশ চাৰিলেন যুক্তৰাষ্ট্ৰ ঘাইপথ নিৰ্মাণৰ নামত এলিফেণ্ট কৰিডৰৰ মাটি ব্যৱহাৰ নদীৰ বালিৰ পৰিৱৰ্তে এলিফেণ্ট কৰিডৰৰ অবৈধ খনন হাটিঙিমাৰীৰ উপস্থিত এ পি এছ চি প্ৰথম স্থান প্ৰাপ্ত ৰচিকা ইছলাম হাটিঙিমাৰীত স্বামী গৃহত উপস্থিত হোৱাৰ পিছতে আনন্দৰ লহৰ অসমৰ ভিতৰতে প্ৰথম স্থান লাভ কৰিছিল ৰচিকা ইছলামে দৰঙৰ চিপাঝৰৰ নিৰ চুবাত প্ৰজ্বলন নহ'ল ভেলাঘৰ এহাল কপৌচৰাইৰ বাবে বিঘ্নিত হ'ল চিপাঝৰৰ নিৰণ চুবত চুবাত এই ঘটনা কপৌচৰাইৰ হালক নিৰাপত্তা দিয়াৰ বাবে উৰুকাৰ নিশা একেলগে এসাজ খোৱাৰ পৰা বিৰত থাকিল কামপুৰ চাপৰ মুখ সংযোগী ৰেলপথত অচিনাক্ত মৃতদেহ উদ্ধাৰ চলন্ত ৰেলৰ পৰা পৰি যোৱাৰ সন্দেহ ঘটনাস্থলীত ৰেল আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰিছে বোকাখাটৰ বিহৰা বজাৰত গৰুৰ মৃত্যুক লৈ চাঞ্চল্য ঠেলা হেঁচাৰ ফলত আঠটাকৈ গৰুৰ মৃত্যু হৈছে দেওবাৰে বোকাখাটৰ বিহৰাৰ বহা গৰুৰ বজাৰত এই ঘটনা সংঘটিত হৈছে ৰহাৰ দীঘলদৰীত একতাৰ বৰভোজ সম্প্ৰতি নিদৰ্শন দাঙি ধৰি ৰহাৰ দীঘলদৰী অঞ্চলৰ ছখন গাঁৱৰ ৰাইজে খালে বৰভোজ প্ৰায় হেজাৰ লোকে একত্ৰিত হৈ খালে বৰভোজ দেওবাৰে কলিয়াবৰৰ নলতলীত কংগ্ৰেছৰ বিশাল ৰাজহুৱা সভা এই সভাত ভাগ ল'ব কংগ্ৰেছৰ ৰাহুল গান্ধীয়ে আৰু ভাৰত জোৰ ন্যায় যাত্ৰা প্ৰসংগত ৰাইজক সম্বোধন কৰিছে ৰাহুল গান্ধীয়ে বোকাখাটৰ অগ্ৰাতলী ধানবাৰীত অঘটন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মহে আক্ৰমণ কৰে এজন বনৰক্ষীক আহত বনৰক্ষীজন হৈছে উজ্জ্বল বৰা তামোলপুৰত বনৰে হাতীৰ উপদ্ৰৱ অব্যাহত আছে বনাঞ্চলৰ পৰা নামি অহা হাতীৰ জাকে নিদ্ৰা হৈছে সীমান্ত ৰাইজৰ তামোলপুৰৰ চেঁচাপানী পলাশ গুৰি খৈৰাণী আদিগা অত্যান্তক চলাইছে হাতীৰ জাকে নাম্পাৰ দুৰাত্মৰ মাজতে উত্তৰ গুৱাহাটীত ভয়ংকৰ পথ দুৰ্ঘটনা গুৱাহাটী শিলশাকত এখন চাৰিচকীয়া বাহন দুৰ্ঘটনাত পতিত হোৱাৰ ফলত আহত হৈছে চাৰিজনকৈ লোক নামনি ৰেল ষ্টেচনত জব্দ হৈছে বৃহৎ পৰিমাণৰ বাৰ্মি চুপাৰী ৰেল আৰক্ষী আৰু ৰেল সুৰক্ষা বাহিনীৰ যৌথ অভিযানত জব্দ হৈছে চুপাৰীখিনি বঙাইগাঁৱৰ অভয়পুৰীত জৰাজীৰ্ণ কাঠৰ দলঙে সৃষ্টি কৰিছে সমস্যাৰ বাটাবাৰী প্ৰথম খণ্ডৰ বহুকেইটা অঞ্চলত ৰাইজে দুৰ্ভোগ ভুগিছে যাতায়াতৰ ক্ষেত্ৰত ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা প্ৰাক্ষণৰ ধুবুৰীৰ বিশেষ অনুষ্ঠান ৰাম কাৰ সেৱাৰ সৈতে জড়িত কেইবাজনো ব্যক্তিক সম্বৰ্ধনা কাৰ সেৱাৰ লগত জড়িত লোকসকলে 90 দশকক ৰাম মন্দিৰৰ সুৰক্ষা প্ৰদানৰ বাবে অযোধ্যালৈ গৈছিল ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ মাজতে ৰূপহী হাতত অগপ যোগ দিলে শতাধিক কংগ্ৰেছ কৰ্মীয়ে সংখ্যালঘু অধ্যুষিত সমষ্টিত সাংগঠনিক তৎপৰতা বৃদ্ধি কৰিছে অগপ দলে ওদালগুৰি জিলাৰ মাজবাটত 12,000 হিতাধিকাৰীক ৰেচন কাৰ্ড বিতৰণ কৰে মুখ্যমন্ত্ৰী অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ লগতে উপস্থিত থাকে অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী সাংসদ দিলীপ শইকীয়া প্ৰতিবাদী কণ্ঠ কঠোৰ হাতেৰে দমন কৰি মুখ্যমন্ত্ৰী হিটলাৰী শাসন আৰম্ভ কৰিছে এই অভিযোগ শিলশাকুৰ পাৰৰ উচ্ছেদিত ৰাইজৰ কলিয়াবৰত ৰাহুল গান্ধীৰ কৰ্মী সভা বনাম লাখপতি বাইদেউ পপত্ৰ বিতৰণ ৰাহুল গান্ধীৰ আগমনৰ দিনটোতে চৰকাৰে বিতৰণ কৰিলে লাখপতি বাইদেউৰ পপত্ৰ শনিবাৰে গোৱালপাৰা কুমাৰখালী বনাঞ্চলত বন বিভাগে চলালে উচ্ছেদ প্ৰায় 70 হেক্টৰ বনাঞ্চলৰ ভূমি অবৈধভাৱে দখল কৰিছিল একাংশ লোকে 1,553টাকৈ পৰিয়াল দখলত থকা বনভূমি দখল কৰিছে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা প্ৰাক্ষণত উৎসৱমুখৰ সমগ্ৰ দেশ উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰত উৎসাহ উদ্দীপনা দেওবাৰে দিনৰ 11 বজাৰ পৰা সোমবাৰে 11 বজালৈ আয়োজন কৰা হৈছে হনুমান চালিচা পাঠ শিৱসাগৰৰ বেদবাৰীত বাঘৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উজুলিমুঠিলি পৰিৱেশ
1956 চনতে প্ৰতিষ্ঠা হোৱা বিদ্যালয়খনত আয়োজন কৰা হৈছে প্ৰাক্তন ছাত্ৰ-ছাত্ৰী সমাৰোহ ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ ভাৰতক অভিনন্দন জনালে নিউজিলেণ্ডৰ আইন মন্ত্ৰী ডেভিড ছিমৰে জয় শ্ৰীৰাম বুলি আৰম্ভ কৰা বক্তৃতাত 500 বছৰৰ পিছত মন্দিৰ নিৰ্মাণ কৰাৰ বাবে প্ৰধানমন্ত্ৰী মোদীক অভিনন্দন জ্ঞাপন কৰিছে অযোধ্যাত ৰাম মন্দিৰ হ'ব ভগৱান ৰামক লৈ আমাৰ সন্মান আছে মন্দিৰ গীৰ্জা মছজিদক লৈ ৰাজনীতি হ'ব নালাগে মন্তব্য কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জকি হুছেইন ছিকদাৰৰ ৰাহুল গান্ধী পথৰুৱালৈ যাব মুখ্যমন্ত্ৰী বিধি পথালি দিব নালাগে নগাঁৱত মন্তব্য ভূপেন বৰাৰ আজি আতংকত কঁপিছে গুৱাহাটীৰ হাতগাঁও অঞ্চলত কি বিগত কেইবাদিনো ধৰি বনৰে হাতে আতংকৰ সৃষ্টি কৰিছে শনিবাৰে প্ৰতিনিশা আৰু দেওবাৰে পুৱাৰ ভাগত বনগাঁও হাতগাঁৱত এটা বন্য হোষ্টেল চলালে উপদ্ৰৱ ৰিমা হাছান স্বায়ত্ত শাসিত পৰিষদৰ চেয়াৰমেন পদত মহিত হোজাই বিনা প্ৰতিদ্বন্দ্বিতাৰে চেয়াৰমেন পদত জয়লাভ কৰিলে মহিত হোজাই প্ৰাক্তন চি এম মহিত হোজাই জিলা আয়ুক্ত সীমান্ত কুমাৰ দাসে চেয়াৰমেন হিচাপে ঘোষণা কৰে মানকাছৰ ভাৰত বাংলা সীমান্ত বি এছ এফৰ অভিযানত বৃহৎ সংখ্যক পশুধৰ জব্দ সীমান্তৰ উন্মুক্ত নদী এলেকা বৰাৰ আলগা চৰ আৰু খাগৰা চৰত উদ্ধাৰ কৰে পশুধনকেইটা তেজপুৰ বিশ্ববিদ্যালয়ৰ 31 সংখ্যক প্ৰতিষ্ঠা দিৱস অনুষ্ঠানত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰা বিশিষ্ট বিজ্ঞানী ডঃ বীৰেন্দ্ৰ সিং চৌহানে নগাঁৱত এখন পোষ্টাৰ কৈ চাচলৈ হাতত পদুম লৈ থকা ৰকিবুল হুছেইনক আঁৰিলে পোষ্টাৰ ৰকিবুলক বিজেপিৰ এজেণ্ট লিখি 2021 চনত কংগ্ৰেছক বিক্ৰী কৰা বুলি লিখিলে পোষ্টাৰ ভাৰত ম্যানমাৰ সীমান্ত অনুপ্ৰৱেশ বন্ধ কৰাৰ বাবে ম্যানমাৰৰ সীমান্তত লগোৱা হ'ব ফেন্সিং সীমান্ত সুৰক্ষিত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰ বদ্ধপৰিকৰ বুলি মন্তব্য অমিত শ্বাহৰ ৰেলৱেৰ ঠিকাৰ নামত কোটিটকীয়া উৎকোচ ৰেলৱেৰ হাত শীৰ্ষ বিষয়াৰ ঠিকাদাৰী প্ৰতিষ্ঠান তিনিজনৰ বিৰুদ্ধে গোচৰ চি বি আই এছ বি আই এইচ ডি এফ চি বেংক একাউণ্ট যোগে লৈছিল লেনদেন অৰুণাচলৰ আঞ্জাত ভাংগৰ দুৰ্ঘটনাত 5 জনৰ মৃত্যু পাহাৰীয়া পথৰ পৰা দগ হৈ পৰিল ৱেগেনৰ বাহন তিনিচুকীয়াৰ পৰা অৰুণাচললৈ গৈছিল বাহনখন ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ